কাইলৈ পবিত্ৰ ঈদ। ঈদৰ প্ৰাক্ষণত হাজোত সম্প্ৰীতিৰ মহামিলন দেখা পোৱা গৈছে। মুছলমানৰ মাজত হিন্দুৱে ভিলাৰে টুপি, শংখৰ আজানৰ আদৰ্শৰে আগবাঢ়ি যোৱাৰ সংকল্প গ্ৰহণ কৰিছে। টুপি বিতৰণে আলিংগন কৰিলে এনেদৰে, এই দৃশ্য হাজোৰ শংখৰ আজানৰ আদৰ্শৰে আগবাঢ়ি যোৱাৰ সংকল্প গ্ৰহণ কৰিছে এইসকল লোকে। দাবী কৃষক এইখিনিতে সময় হৈছে পুনৰ চমু বাণিজ্যিক বিৰতিৰ।